নমস্কাৰ, মই বিবেক বৰা। আজি আপোনালোকক জনাব পাই সুখী হ'ম যে এটি নতুন গীত, যি গীতটো গাইছে আমাৰ প্ৰশান্ত ৰাজখোৱা, মোৰ প্ৰশান্ত দাদা, মোৰ দাদাৰ নিচিনা, মোৰ লগৰ নিচিনা। চ' গতিকে আপোনালোকে সোনকালে উপভোগ কৰিব পাৰিব এটি গীত। গীতটি নাম হ'ল নীলা নীলা দুচকুতে। চ' আমি এতিয়া শ্বুটিং কৰি আছোঁ দিচাং ৰিজৰ্টত। চ' কৰিঅগ্ৰাফ কৰিছে আমাৰ ধনজিত ডি ডি চি, এণ্ড আমাৰ গীতটোতো অলৰেডি ক'লোৱেই, মই কৰি আছোঁ অভিনয়ী, আৰু লগত মোৰ কো আৰ্টিষ্ট আছে তন্বী শৰ্মা। চ' আপোনালোকে, মই বিচাৰোঁ যাতে যেতিয়া ৰিলিজ হয় গানটো আপোনালোকে ইউটিউবত চাই, লগতে চেনেলতো দিব, চেনেলতো চাই, আৰু যিবিলাক ভাল পায় তেওঁলোকে যাতে গীতটি আঁকোৱালি লয়, আৰু লগতে শ্বেয়াৰ কৰে, কমেণ্ট কৰে আৰু লাইক কৰে। থেংক ইউ। হেল্ল' এভৰিওৱান, ক'লে খুব ভাল লাগিছে মোৰ ইয়াত কাম কৰি পেলাই। প্ৰশান্তক বহুত আগৰ পৰাই চিনি পাওঁ, যেতিয়া সত্ৰীয়া নাচোঁ প্ৰশান্তই গান গায়, বৰগীত গোৱা শুনিছোঁ, সি বিভিন্ন ধৰণৰ গীত পৰিৱেশন কৰে। এইবাৰ সি এই গীতটো নিজে লিখিছে আৰু সুৰ কৰিছে, খুব সুন্দৰ গীত, মোৰো খুবেই ভাল লাগিছে। মইতো এনেও নাচি ভাল পাওঁ, ইয়াত বহুত ভেৰাইটি দেখিবলৈ পাব আপোনালোকে, আৰু এই গানটো আপোনালোকে সকলোৱে ভাল পাব বুলি মই আশা কৰোঁ। 5 6 7 তুমিও জানা মোৰে মনৰ কথা, চিত্ৰগ্ৰহণত অংশ লৈছোঁ, খুব ভাল লাগিছে, আৰু গীতটি শুনি খুব ভাল পাইছোঁ, কাৰণ গীতটিৰ মেলোডিটো খুব ধুনীয়া আৰু যিখিনি কথা সেইখিনি খুব ধুনীয়া, পিকচাৰেশ্যন ৱাইজ খুব ভাল হৈছে। আমি ভাৰতনাট্যমৰ পোচাকত আছোঁ দেখিছে, আমি অকণমান ক্লাছিকেলিও মিক্স কৰিছোঁ গানটো, কিন্তু গানটো কিন্তু হিপ হপ গানটো, গতিকে আপোনালোকে চাই ভাল পাব যে কেনেদৰে এটা মডাৰ্ণ টিউনৰ গান এটাত ক্লাছিকেল অকণমান ফিউজন কৰা হৈছে। তোমালোক, তুমি কোৱা, তোমাৰ নামটো কোৱা। হিমাশ্ৰী পাটোৱাৰী। মোৰ নাম বাইলিনা ঠাকুৰীয়া। নমস্কাৰ, মোৰ নাম থুৰিয়া শইকীয়া। নমস্কাৰ, মোৰ নাম বাইলিনা বড়ো। নমস্কাৰ, মোৰ নাম শুভাঞ্জলি দাস। খুব ভাল লাগিছে, এটা নতুন অভিজ্ঞতা, ডিফাৰেণ্ট ডিফাৰেণ্ট ভাৰতনাট্যম, ক্লাছিকেল, মড, চৰি, সত্ৰীয়া, মডাৰ্ণ, গোটেইখিনি নৃত্য ইয়াতে দেখুওৱা হৈছে, খুব ভাল লাগিছে। মোৰ নাম বিস্মিতা ডেকা। মোৰ নাম হৰ্ষিতা ৰায় চৌধুৰী। মোৰ নাম বন্দিতা ডেকা। মোৰ নাম নম্ৰতা গোস্বামী। মোৰ নাম প্ৰতিষ্ঠা মজুমদাৰ। খুব ধুনীয়া লাগিছে নাচি, গানটিও খুব ধুনীয়া, ৰাইজে খুব ধুনীয়াকে গানটি আঁকোৱালি ল'ব। ৰিদম কেনেকুৱা লাগিছে? ৰিদমটো খুব ধুনীয়া হৈছে, নাচি খুব ভাল লাগিছে, খুব ভাল লাগিছে, এনাৰ্জিফুল ৰিদম, সঁচাকে বহুত ধুনীয়া লাগিছে। ডান্স কৰিছো ৰাফা, নিকু বড়ো, সঞ্জু ৰাফা, অঞ্চু হাজোৱাৰী।
মই রঞ্জিত দাস আজি ধুনিয়া গান এটা করে আছো আমি আমার বহুত ধুনিয়া লাগিছে আজি আমি দিশাঙত করে আছো গানটো অকণ ইউনিক কি করা গৈছে চিন দাসর জানি অলপ বেলেগ করা গৈছে বসন্ত দাই ধুনিয়াকে গানটো গাইছে আর তন্দী বা আর বিবেকে অভিনয় করেছে লগতে মোর ফ্রেন্ড আছে ওকে যথেষ্টখানি হেল্প করেছে আর্ট একদম আছে কথক আছে আমি ফিউজন করে বেলেগ ষ্টাইলত এটা গান গাব বিচাৰিছো মাজত আহি আছে গতিকে মিলা মিলা দিছো গোটেই বুলি বহুত সোনকালে আপনার মাজত আহি আছে সো আপনাদের আশা করছো আগন্তুক নববর্ষত গানটি চাবলে পাব শুনবলে পাব আর আশা করো আপনাদের ভাল পাব থ্যাংক ইউ মই বন্দনা কাকতি প্রশান্ত রাজখোৱাই মোর হাজবেন্ডে এটি ধুনিয়া গান আপনার দিব ওলাইছে নতুন বছরের নতুন গান আপনার সকলে যাতে আদরি লয় সেই মোর ফলের অনুরোধ স্যার মানে নয়নমণি গগৈ মানে প্রশান্ত বয়েকে হয় আজি মানে প্রশান্ত এই গানের শুটিংত মানে উপস্থিত থাকি নিজকে মানে বহুত ভাল লাগিছে আর এই প্রশান্ত মানে নতুন বছর যদি গান মানে বড় সুন্দর একটা গান আপনার আগত মানে আগবাইছে আশা করো আপনার সকলে আদরি লব মই অভিজিৎ ভূঞা গানটো মই মেকআপ কৰিছোঁ মই মেকআপ আৰ্টিষ্ট হয় আমি কেমেৰা বেকত থাকোঁ কিন্তু এতিয়া বেক কেমেৰা ফ্ৰণ্টলৈও আনিবলৈ চেষ্টা কৰিছে অকণমান দেখুৱাবলৈ আৰু মই নয়নমণি ময়ো মেকআপ কৰিছোঁ খুবেই ভাল লাগিছে আজি কিন্তু অনুভৱ সিমানেই আৰু অনুভৱ বুলি ক'বলৈ গ'লে খুবেই ভাল আর আমি রাতেপর খুব ব্যস্ত শুটিং করে আছো আজি নতুন ধরনের গান এটা অল্প ওয়েস্টার্ন গানটো কিন্তু ক্লাসিক্যাল আর ওয়েস্টার্নের মাজত ফিউজন করা হয়েছে অল্প কনসেপ্ট বেলেগ ধরনের গতি গান ভাল ওলাব সঙ্গে আমি আশাবাদী খুব গতি সকল রাইজর ওসরে সোকালে আসব গানটো গতি আদরি লোক এতিয়াও এই ঠান্ডাত আমি শুটিং করে আছো আর আমার দাদাই খুব ধুনিয়া গাইছে গানটো গতি নমস্কার মোৰ নাম ঋতুৰাজ শৰ্মা আজি মই এসিষ্টেণ্ট কৰি আছো ৰঞ্জিতাৰ লগত আৰু আমাৰ দাদাই বঢ়িয়া গানটো ভাল লাগিছে গানটো শুনি কথাবোৰ দাদাই দিছে আৰু আজি কাম কৰি ভাল লাগিছে বহুত ৰিজৰ্টত আমি গানটো শ্বুটিং কৰি আছো বৰ্তমান আমাৰ এতিয়া লাষ্টিং চলি আছে গতিকে আজি কাম কৰি ভাল লাগিল দাদাকো লগ পাই ভাল লাগিল বহুত ভাল মানুহ দাদাই কথা পাতি গম পালোঁ গতিকে ভালেই লাগিছে আজি কামটো কৰি থেংক ইউ নমস্কাৰ মই শ্ৰী অৰুণজিৰা হয় এই শ্বুটিংটো আহি আজি ভালেই লাগিলে মই গানটো শুনা নাছিলোঁ আগতে আজি ইয়াত আহি শুনিলোঁ শুনি বহুতেই ভাল লাগিল আপোনালোকে আগবাই নিলে ভাল লাগিব ৰাইজৰ আপোনাৰ লগত সঁহাৰিয়ে আমাক বহুত আগুৱাই নিব পাৰি বা মই আমাৰ ছিংগাৰক আগুৱাই নিব পাৰে এই ভৱিষ্যতে আপোনালোকে সদায় সহায় সহযোগিতা আগবঢ়াব আৰু এনেকুৱাদৰে ভাল ভাল কাম আপোনালোকৰ আগত আহিব বুলি আশা কৰিলোঁ আমিও চেষ্টা কৰিম সেয়ে আপোনালোকে এই গানটো সকলেও লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব এনেকৈ আমাক আগবঢ়াই নিব এইখিনিও ক'বলগীয়া নমস্কাৰ আজি বৰ ধুনীয়া গান এটাৰ আমি মিক্সিঙত আছোঁ আৰু গানটো গাইছে প্ৰশান্ত ৰাজখোৱাই গানটোৰ নাম হ'ল নীলা নীলা দুচকুতে তাত মিউজিকৰ যিমান পাৰোঁ চেষ্টা কৰিছোঁ ধুনীয়াকৈ সজাই নিবলৈ মই আৰু খুব ধুনীয়াকৈ মিক্সিং কৰিছে মানে দিগন্ত বৰদলৈ আশা কৰিছোঁ আপোনালোকে ধুনীয়াকৈ গানটো উপভোগ কৰিব ভিডিঅ' আহি আছে সোনকালে আপোনালোকে পাব আৰু ভিডিঅ' কৰিগ্ৰাফী কৰিছে ৰঞ্জিত দাস DDC আশা কৰিছোঁ আপোনালোকে ধুনীয়াকৈ এই গানটো শুনি ছাবস্ক্ৰাইব কৰিব লাইক দিব শ্বেয়াৰ কৰিব থেংক ইউ ভেৰি মাছ থেংক ইউ প্ৰশান্তৰ নীলা নীলা দুচকুত গীতটো মিক্স কৰিছোঁ মই অশোক সিং ভাল কম্পোজাৰ মিউজিক এৰেঞ্জাৰ সি মিউজিক কৰিছে আৰু প্ৰশান্ত ৰাজখোৱাই বহুত ভাল গাইছে গীতটো মই মানে মিক্স কৰি থাকোঁতে মোৰ বহুত ভাল লাগিছে গোৱাটো ভাল হ'লে ভাল লাগে আচলতে তো গতিকে গীতটো সকলোৱে এবাৰ শুনি চাব শুনি চাই লাইক শ্বেয়াৰ কৰিলে ভাল লাগিব ভাল গান এটা পাব আপোনালোকে ধন্যবাদ
তো প্রশান্ত দা প্রত্যেকটো গানে ভাল লাগে, খুব ভাল গায় তেওঁ। তো নতুন গান এটা কৰি আছে মৃণালিনা বুলি, মই মিক্সিঙত আছিলোঁ, কৰি আছোঁ। খুব ভাল গান আৰু কথাও ভাল, লিৰিক্সো ভাল, মিউজিকো ভাল কৰিছে অনুপ দাই, আৰু আমাৰ বেণ্ডৰ মিক্সিঙো ভাল কৰিছে তিনি নম্বৰলৈ। তো গানটো সকলোৱে শুনিব, আন দুজনকো শুনাব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব চেনেলটো। তাকে কৰি ধন্যবাদ।